আপুনি যোৱা আছে আফটাৰনুন এক্সপ্ৰেছ। যুদ্ধকালীন তৎপৰতাৰে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিয়ে অক্সিজেন উৎপাদনত নিয়োজিত হৈছে। দেশৰ ভিতৰতেই সৰ্বাধিক চিকিৎসাত ব্যৱহৃত তৰল অক্সিজেন উৎপাদন কৰিবলৈ সক্ষম হৈছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিয়ে। দেশৰ চিকিৎসা সেৱাত ব্যৱহৃত তৰল অক্সিজেনৰ 11% উৎপাদন কৰে ৰিলায়েন্সে। সম্প্ৰতি দেশত অক্সিজেন প্ৰয়োজন হোৱা প্ৰতি 10 লোকৰ এজনক অক্সিজেন প্ৰদানত সফল হৈছে ৰিলায়েন্স। দেশবাসীৰ জীৱন ৰক্ষাৰ বাবে ৰিলায়েন্সে অক্সিজেন উৎপাদনৰ পৰিমাণ দৈনিক 1000 মেট্ৰিক টনলৈ বৃদ্ধি কৰিবলৈ সক্ষম হৈছে। এই 1000 মেট্ৰিক টন অক্সিজেন দৈনিক 100,000 লোকক প্ৰদান কৰা হৈছে। দেশৰ সাম্প্ৰতিক পৰিস্থিতিলৈ লক্ষ্য কৰি ৰিলায়েন্সৰ জামনগৰস্থিত প্ৰকল্পত অক্সিজেনৰ উৎপাদনৰ বৃদ্ধি সমগ্ৰ প্ৰক্ৰিয়া নিজে নিৰীক্ষণ কৰিছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ অধ্যক্ষ মুকেশ আম্বানীয়ে। এপ্ৰিল মাহত ৰিলায়েন্সে 15,000 মেট্ৰিক টনৰো অধিক লিকুইড অক্সিজেন যোগান ধৰিবলৈ সক্ষম হৈছে। ইয়াৰ দ্বাৰা উপকৃত হৈছে প্ৰায় 15,00,000 ৰোগী। কৰোনা কালত দেশত উদ্ভৱ হোৱা অক্সিজেন নাটনিৰ জোৰা মাৰিবলৈ জীৱনদায়িনী অক্সিজেন উৎপাদনত নিয়োজিত হৈছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ। আৰু ইয়াৰ লগে লগে এতিয়া